এই বৰখনত মে নাচো আজি চম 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 আৰু এইখিনি আমাৰ ঘৰৰ বাই দেশ চালা পানী কগনা পালি ও জেগা হলে লৈ যাম ৰ আহ থামা তো এই জায়গা তোর মালিক টুক লেগি তো হে গাইস ওয়েলকাম টু এ নিউ ব্লগ আর আপনা লোক সব ফলে চাও পরে বড়খুন বড়খুন বড়খুনে সব ফলে বড়খুনে ভাই আর এই বড়খুন খানো তো কেবল আপনা লোকৰ কারণে ভিডিও বনাবলে উলাই আইছো মই আর জোয়া লাস্ট ভিডিও তো আপনা লোকে চাই ইমানটা ভাল না পালে তার কারণে মই খুবই বেশি সরি কারণ ভিডিও তো আপনা গম পাইছে অলপ অলপ স্ক্রিপ্টেড আছিল তো আপনা বেয়া না পাব আর মোর তা কথা বেয়া লাগিছে আপনা লোকে নিজে চ্যালেঞ্জ দিছে আর আপনা লোকে নিজে ভিডিও চাই কারণে বেয়া পাইছে আর স্ক্রিপ্টেড করিব লগা কারণ আছে কারণ সঁচাকৈ ৰিয়েল ভূতনো ক'ত বিচাৰিবাম অকণমানতো মছলা দিবই লাগিব ন ভিডিঅ'টোত তো সেইকাৰণে অকণমান স্ক্ৰিপ্টেড কৰিছিলোঁ তো বাৰু যি হওক যি নহওক আজি টপিকটো সেইটোৱে নহয় আজি টপিকটো অলপমান বেলেগ ধৰণৰ কাৰণ আজিৰ টপিকটো হ'ল অলপ বৰষুণৰ ওপৰত আপোনালোকে চাব পাৰে বৰ্তমান বৰষুণ পৰি আছে আৰু আপোনালোকৰ এই জিন্তু ভাই এই বৰষুণত ভিজি আছে কাৰণ আই লাভ বৰষুণ ইয়াৰ ভাল লাগে কিবা এটা বৰষুণত কিন্তু চব বস্তু বেছিটো যে বেয়া বুলি কয় তো সেইটো এটা কথা হয় আৰু এটা কথা মানুহে বৰষুণ কি বেয়া পায় নাজানো কিন্তু মই কিন্তু ভাল পাওঁ বৰষুণ অ' সেইকাৰণে চাগে জুবিন ভাই মোক শুৱালকুছিৰ ময়ূৰ বুলি মাতে কিজানি এই বৰষুণটো ভাল পাওঁ কাৰণে আৰু এই বৰষুণত ভিজি কিবা এটা ভাল লাগে মানে এই বৰষুণত মে নাচো আজি চম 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 কিন্তু বৰষুণ ভাল পালে এটা কথা কিন্তু সঁচা লাহে লাহে মানে আমাৰ বৰ্তমান আগৰ পৰিস্থিতি হ'ব ধৰিছে আগৰ পৰিস্থিতি মানে যোৱা বছৰৰ দৰে লাহে লাহে মানে বানপানী হ'ব ধৰিছে আৰু কোনো কোনো জেগাত মানে নলবাৰী হওক বা এনেকুৱা ধৰণৰ কোনো কোনো জেগাত মানে পানী আহি কেনে মেইন ৰাস্তা উঠিছে অলৰেডি তো বৰষুণটো ভাল লাগে যদিও লাগাতকে বেছি হ'লে ভাল নালাগে আৰু কাৰণ এইটো চবৰে অনিষ্ট আছে ন আৰু এইবাৰৰ অৱস্থা এটা যোৱাবাৰৰ দৰে নহয় তাকে ভগৱানৰ ওচৰত কামনা কৰিছো হে ভগৱান বৰষুণ দি কিন্তু বানপানী হোৱাকে নিদিবি বাৰু আমাৰ এইফালে পানীটো ইমান বাঢ়া নাই কিন্তু হাজো হওক বা দমদমা হওক বা নলবাৰী হওক নলবাৰী চাইডে পানীটো মানে অলপ অলপকে লাহে লাহে বাঢ়া আৰম্ভ কৰি দিছে আৰু এইখিনি আমাৰ ঘৰৰ বাৰী চাই ডেছ চালা পানী মাছো এটা এইখিনি উঠব নেকি এই আৰু চাওক এইখন আমাৰ বাৰী আছিল তো বাৰীৰ অৱস্থা চাওক চবফালে পানী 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 এইটো কইলৰ পাৰ্ক চবফালে পানী ৰাস্তাই মৰি গৈছে চালা নিৰ্মাণ কৰছো মানে মাছ এবাৰ খাওয়াহে কথা এই মচন লম কুত্তা হুমে আৰু এতিয়া বনাইছো আৰু এটা মাছৰ মাছ ঘেণ্টা তিনি মাছ ফাঁচব ভাই ইমান ডাঙৰ জোৱাৰ এইফালে বৰষুণৰ পানী ৰিচাইকেল কৰি আছো চালা পৰে জলদি আৰু গাছ আপোনালোকে কওক এই বৰষুণখনক আৰু কি বিলাক ভিডিঅ' বনাম মোৰ গাছ বৰ্তমান জিকিবলৈ অৱস্থা নাই এইগিলাখন মুচি লৈ ৰ'ব আৰু গাছ নৰ্মেলি এনেকুৱা বতৰত কি খাবলৈ মন যায় চিকেন কিন্তু আমাৰ মায়ে মোক দোকানত পঠাইছে কি আনবা জানেনে ডিমা কণী তো দেই আৰু মুৰ্গী নহ'লে মুৰ্গী চলিবলৈ হ'লেও খাম দক আজি আৰু বৰষুণ যাক দিয়াৰ লগে লগে চাকচোন পূৰা ৰাস্তাটো কেতিয়া চাফা হৈ গৈছে তো দে আই ঐ দোকান বন্ধ নকৰিবি ৰ ঠাণ্ডা বতৰ গাছ মুৰ্গী খাব নাপালে মুৰ্গী ডিমা হ'লেও খাম ডিমা দিয়াই দুটা মানে মাকক নাপালি ঐ জেগা হলে লৈ যাম আৰু অ মই কণী কথা কৈছো দিয়ক কণী কণী আৰু আজি বোলে ফাদাৰ্ছ ডে আৰু এটা কথা কওঁ দিয়ক গাইছ মানে এই কি ফাদাৰ্ছ ডে মাদাৰ্ছ ডেৰ দিনাখন মানে একদিনৰ কাৰণে মাক দেউতাক সন্মান বা শ্ৰদ্ধা কৰি কেনে লাভ নাই যদি কৰিবই মন আছে গোটেই লাইফটো কৰা আৰু আমাৰ কাৰণেনো কি আমাৰ কাৰণে সদায় ফাদাৰ্ছ ডে সদায় মাদাৰ্ছ ডে মানে একদিন দেখাই দেখাৱা কৰি মানে চব কৰি লাভ নাই ন ঐ চাতা লাগব তোক ৰহ ৰহ আহ বেচাৰাই ভিজি ভিজি আছিল মই বোলো সহায় কৰোঁ নাই গেন্তা গৰু না গৰুৱেই আৰু এনে ঠাণ্ডা বতৰত কাৰ নিজৰ ৰুমটো ঠিক কৰিব মন যায় বিহেলা বিহেলা ৰব ৰুমটো অলপ চাফা কৰি দিওঁ আৰু ঘণ্টা মই মানুহটো অকণমান লেতেৰা হ'লেও অলপমান মানে হাজবেণ্ড মেটেৰিয়েল ন তো সেইকাৰণে নিজে চাফা কৰোঁ যোনে আহে মোৰ লগত ভালকৈ থাকিব আৰু এই বৰষুণখন কৰিব লগা চবতকৈ ইম্পৰ্টেণ্ট কামটো কি জানা না সকলোতে সোমাই থাকা ইমান বৰষুণ ঠাণ্ডা দিয়াৰ তো গাইছ দেখিছি না এইখন যে দেখিছি মোৰ কেতিয়াবা ইয়াক লাগি সন্দেহ হয় কেতিয়াবা সোমাই থাকিলে যদি ই মোক ধোকা দি দেই কেনে হ'ব অ' বাছা নপৰবি দে তো কাজ মানে মই যেতিয়া ঘুমাই থাকোঁ না তো সদায় প্ৰায়ভাগ মানে এইটোৱে মানে ভাৱ আহি থাকে যে এইখন হলকি পৰে নেকি এই আৰু মোৰ ৰুমটোৰ পৰাই চব দেখা পায় বাটত কি ঘটি আছে কি ঘটা নাই কিন্তু এই জেঙাটো কাৰে উৰি আহিছে নেকি আৰু ভিডিঅ' চাই থকাৰ ভিতৰত কাৰোবাৰ এটা জেঙা উৰি আহিছে হে বৰষুণ দিছে না ধুমুহা একো নাই দা লৈ যাবা এই আমাৰ টাউনতে অলমি আছে একো নাই দা মই দি দিম ইতান অপেক্ষা মাতো এই জেঙাটোৰ মালিকটোক লাগি
খাৰ বজাং এ ৰব গাইস মোৰ হাতখন বহুতে কয় ছোৱালী মানুহৰ নিচিনা ঘণ্টা হাত এইখন মৰ্দৰ হাত কোন ফালৰ পৰা ছোৱালী গাৰেল পাই নে চাওকচোন আপোনালোকে কওকচোন কমেণ্ট কৰি জনাব হা এখন ছোৱালী হাতেন পাই না ল'ৰাৰ হাতেন পাই এই ই থাই কেলোকা হাত হে ইছকা মুখকা আগৰ কিছুকে মুহ পে পৰ গয়া তো আদমি উঠা নেহি উঠ যাতা হে মৰ্দৰ হাত আৰু এনকে লাহে লাহে প্ৰায় দুই তিনি ঘণ্টা মানৰ মূৰত বৰষুণ চাকো এৰিল আৰু মোৰ ভিডিঅ'টো শেষ হ'ব হৈছে তো আজিৰ ভিডিঅ'টো এইখিনি আছিল ধন্যবাদ দিব যায় অসম আকৌ লগ পাম বেলেগ এটা ভিডিঅ'তে আজি এটা সৰু চাই বৰষুণৰ ব্লগ দিলোঁ বাকী এইটো কাল লৈ যাব হা